Okay. So আমি rotation start কৰিম তোমালোকৰ last unit মোৰ এটা আছিল energy work so সেইটো মই আগতে এদিন কৈছিলোঁ actually যে details class ল'বই নালাগে এটোত small topics আছে আৰু absolutely HS ৰ ওপৰৰ লেভেলৰ একোই নাই তথাপি এটা shortcut class লাগিলে মই ল'ম potential energy কি then work আৰু energy যে related work কৰিলে potential energy store হয় এবাৰ আৰু যদি আমাৰ হেইটোৰ সাকে লাষ্ট যোৱাবাৰ লেকচাৰ ভিডিও থাকিব পাৰে in any case okay but rigid body dynamics to অলপ important হয় but এইটোৰো maximum part তোমালোকৰ HS ত পাইছা for example moment of inertia বেলেগ বস্তুৰ sphere or rod or disc or different parallel axis theorem এবোৰ পাইছা তোমালোকে so ইমান কিবা নিউ কনসেপ্ট নাই তাতে ওকে so আজি হে কাৰণে এটো সামাৰি হ'ব শর্টকাট টাইপৰ so rigid body first of all rigid body হল এটা বডি যেটো যিকোনো এনি দুটা পজিশন লইলো this point and this point let's say এনেকুৱা যিকোনো দুটা পয়েন্ট হ'ব পাৰে দুটা পয়েন্টৰ মাজত ডিসটেন্স কেতিয়াও চেঞ্জ নহয় যদি নহয় then এটো এটা ৰিজিড বডি ফৰ এক্সাম্পল ৰাবাৰৰ যদি আমি এটা লাম্প লও then কি হ'ব এটো মোশনৰ লগে লগে কি হ'ব এটো শেপ চেঞ্জ হয় শেপ যদি চেঞ্জ হয় সাইজ যদি চেঞ্জ হয় that means কি তাৰ মাজত থাকা যিকোনো দুটা পয়েন্ট আগতে যদি তুমি মার্ক কৰিছা ইয়াতে এটা পয়েন্ট মই মার্ক কৰিলো P1 ইয়াতে এটা পয়েন্ট মার্ক কৰিছো P2 যদি ৰাবাৰ টাইপৰ বস্তু হয় then কি হ'ব দুটাৰ মাজত ডিসটেন্স ৰিয়েল হয় এটো ফিক্সড না থাকে বাই চেঞ্জ হ'ব সো এনেকুৱা বডি ৰিজিড নহয় ৰিজিড হল এনি দুটা পয়েন্ট ললে এট এনি কন্ডিশন ই রোটেট কৰি আছে মুভ কৰি আছে কলিশন হৈছে যি নহওক যি দুটা পয়েন্ট তুমি ফিক্স কৰিছা এই দুটাৰ মাজত ডিসটেন্স কেতিয়াও চেঞ্জ নহয় সো এটো আমি ম্যাথমেটিক্যালি কেনেকৈ লিখো সো এটো যদি ধৰা আমাৰ অৰিজিন হয় কৰ্নাৰটো and যিকোনো এটা পয়েন্টৰ পজিশন ভেক্টৰটো r1 লিখিলো মই or better to say ri লিখিলো random যেহেতু some ith particle and some jth particle so এটা rigid body basically কি particles এদি বনিছে right after all particles infinite number of তাতে কণা আছে particles so tar মাজত দুটা particle choose কৰিছো এটা ith particle count কৰি 1 2 3 4 5 6 7 8 1000 1 million জিনো হোক some ith particle and আৰু এটা আছে some jth particle rj okay so এই দুটা particle so this আৰু this এইটো ধৰা নাম দিছো rij এনেকুৱা মাজৰ ভেক্টৰটো so মাজৰ ভেক্টৰটো কি ri plus rj যদি আমি কৰো rj নহয় so rij then আমি কি পাম রেজাল্ট এইটো rj মানে হল rj minus ri এফালে লৈ গলে is actually আমাৰ এই ভেক্টৰটো okay so এই ভেক্টৰটো হল or rj minus ri টো হল দুটাৰ মাজৰ যেটো ডিফারেন্স ভেক্টৰ হেটো and rigid body কেতিয়া হ'ব এই ভেক্টৰটোৰ মান যদি কি হয় কনস্ট্যান্ট থাকে in time then mathematically এইটো হল এটা definition of rigid body okay in principle rigid body নাই এটো জাস্ট এটা ম্যাথমেটিক্যাল কনসেপ্ট রিজিড বডি হবই নোৱাৰে ওকে রিজিড বডি হবই নোৱাৰে তাৰ কাৰণ আছে এটা যিকোনো বডিৰ কি হ'ব তুমি ইয়াতে যদি প্ৰেসাৰ দিয়া এনি সৰ্ট অফ প্ৰেসাৰ
প্ৰেছাৰ দিলে তাৰ শ্বেপ চেঞ্জ হ'বই আইৰণ নহওক অৰ ষ্টিল অৰ এনিথিং ৰাইট এনাফ প্ৰেছাৰ দিলে কি হ'ব তাক ডিফৰ্মেশ্যন এটা হ'ব শ্বেপ চেঞ্জ হ'বই চ' ৰিজিড বডি বুলি একো বস্তু নাই ইটছ নট পচিবল প্ৰেক্টিকেলি নট পচিবল এণ্ড পাছত গৈ ৰিলেটিভিটি যেতিয়া আছে নেকি ৰিলেটিভিটি স্পেচিয়েল থিয়ৰী অফ ৰিলেটিভিটি নাই চাগে আইনষ্টাইনৰ স্পেচিয়েল থিয়ৰী অফ ৰিলেটিভিটি আহিলে গম পাবা যে ইভেন থিয়ৰিটিকেলিও পচিবল নহয় তাৰ এটা কাৰণ হ'ল ধৰা মই ইয়াতে পুছ কৰিছোঁ অ'কে এণ্ড এইটো লেটছ চে এইটো ৰিজিড বডি চ' ইয়াতে যেতিয়া ফ'ৰ্চ মই দিছোঁ গোটেই বডিখিনি যদি মুভ কৰে একেলগতে দেন ন' ইছ্যুজ ৰাইট তাৰমানে দুটা পাৰ্টিকলৰ মাজত ডিষ্টেঞ্চ চেম থাকিব এই ৰডটো এইটো চকটো ধৰা চকটোত মই যদি এনেকুৱা পুছ কৰোঁ ই এনেকুৱা ঘূৰিব এইফালে যাব এনেকুৱা স্পেচ যদি হয় ইয়াত কি হয় নহ'ব পৰি যাব বা ধৰা স্পেচ যদি হয় গ্ৰেভিটি নাথাকে মই এনেকুৱা চক এটা আছে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ ভিতৰৰ ভিডিঅ'জ চাবা তোমালোকে চ' তেনেকুৱা ব্ৰাছ চাছ কৰি আছে ব্ৰাছটো উৰি গ'ল তেনেকুৱা টাইপ চ' ইয়াত যদি এনেকুৱা পুছ কৰিছোঁ মই ধৰা ই এনেকুৱা ৰোটেট কৰিব এণ্ড এট দ্য ছেইম টাইম এনেকুৱা মুভ কৰিব পইণ্ট হ'ল যেতিয়া মানে ৰাইট এট দ্য মমেণ্ট তুমি ইয়াত যেতিয়া পুছ কৰিছা ইয়াতে এটা ইনফৰ্মেশ্যন গৈছে যে মুভ কৰিব লাগিব মোৰ এইটো ইনফৰ্মেশ্যন আন এটা এণ্ডত যাব লাগিলে এটা টাইম লাগে ইটছ নট ইনষ্টেণ্টেনিয়াছ ইনফৰ্মেশ্যনৰ মেক্সিমাম স্পীড লাইটৰ স্পীডতকৈ বেছি নহয় লাইট খালী স্পেচ মানে ফ্ৰী স্পেচ মানে ভেকিউমত তাৰ স্পীড কিমান 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড চ' তাতকৈ ফাষ্টাৰ ইনফৰ্মেশ্যন যাব নোৱাৰে চ' তুমি যদি চকত ইয়াত পুছ কৰিছা এইটোত মই পুছ কৰিলোঁ এইটো এই এজত যাব লাগিলে কিমান টাইম লাগিব এটলিষ্ট এই ডিষ্টেঞ্চ ডিভাইডেড বাই স্পীড অফ লাইট সেইখিনি টাইম লাগিবই তাৰ মানে কি সেইটো টাইমত এইটো কিন্তু মুভমেণ্ট ষ্টাৰ্ট কৰিছে এইটো পিছে কি হ'ল মই ফ'ৰ্চ পাইছোঁ যাব লাগিব যোৱাটো ষ্টাৰ্ট কৰিলে কিন্তু যাব যে লাগিব সেই যে অৰ্ডাৰটো ইয়াতে আহি পাব লাগিলে অলপ টাইম লাগিব নাহালৈকে কি হ'ব ই থিয় হৈ থাকিব চ' এইটো পাৰ্ট থিয় হৈ আছে এইটো পাৰ্ট মুভমেণ্ট ষ্টাৰ্ট কৰিলে কেনেকুৱা থাকিব দুটাৰ মাজত ডিষ্টেঞ্চিং থাকিব নোৱাৰে চ' ইন প্ৰিন্সিপল ৰিজিড বডি বুলি একো বস্তু নাই বাট আমি ক্লাছিকেলি ধৰি ল'ম যে স্পীডবিলাক বহুত শ্ল' হয় এণ্ড এই যে টাইম স্কেলটো ইয়াত যে ইয়াৰ পৰা ইয়াত মেছেজ যাবলৈ যে নেনো ছেকেণ্ড টাইমটো লাগে সেইখিনি টাইমটো আমি নেগলেক্ট কৰি দিম এণ্ড আমাৰ টাইমবিলাক হ'ব ইন ছেকেণ্ডছ মিলি ছেকেণ্ডছ এটমষ্ট এণ্ড বস্তুবোৰ হ'ব এনাফ ষ্ট্ৰং চ' যাতে এই যে শ্লাইট ডিফৰ্মেশ্যন কিমাননো ডিফৰ্মেশ্যন হ'ব নেন'মিটাৰৰ ডিফাৰেঞ্চ আহিব মাইক্ৰ'মিটাৰৰ সেইবোৰ আমি নেগলেক্ট কৰিম অ'কে ডাঙৰ ডাঙৰ বডি ৰকেট চকেট এইবোৰ ৰিজিড বডিজ বুলি ধৰা হ'ব নাও ৰিজিড বডিজ কমপ্লিকেটেড বডি আৰু ইন প্ৰিন্সিপল নিউটনছ ল'তে হৈ যাব লাগে কাৰণ আগৰ এটা ক্লাছত মই কৈছিলোঁ যেতিয়া চেণ্টাৰ অফ মাছ কৰাই আছিলোঁ আমি যে ইচ এণ্ড এভৰি পাৰ্টিকলে কি কৰে নিউটনছ ল' ফ'ল' কৰে ইচ এণ্ড এভৰি পাৰ্টিকল এণ্ড অভাৰঅল চ' ইচ এণ্ড এভৰি এনেকুৱা F total, so F1 plus F2 plus F3 তেনেকুৱা ইণ্ডিভিজুৱেল এটা পাৰ্টিকলৰ ওপৰত কিবা ফ'ৰ্চ এক্ট কৰি আছে এণ্ড সেই ইণ্ডিভিজুৱেল পাৰ্টিকলবোৰৰ মাছ যদি থাকে M1 তাৰ এক্সিলাৰেশ্যন হ'ব A1 এইটোৰ মাছ M2 এণ্ড A2 এণ্ড ছ' অন চ' এই বডিটোৰ each and every particular হসাকে নিউটনছ ল' ফ'ল' কৰে F = ma okay or to be precise F = dpdt so যিকোনো এটা পাৰ্টিকল যদি ধৰা 100th পাৰ্টিকল ইয়াত এটা ধৰিছা ৰেণ্ডমলি এইটো পাৰ্টিকলৰ নাম I দিলে তাৰ ওপৰত এটা ফ'ৰ্চ Fi দিলে তাৰ মোমেণ্টাম pi চেঞ্জ হ'ব টাইমৰ লগত দিছ ইজ নিউটনছ ল' ফাইন কিন্তু এইবিলাক ইউজ কৰি আমি ৰিজিড বডিৰ ডাইনামিক্স সলভ কৰিব নোৱাৰোঁ ইটছ ইম্পচিবল এটা ডাঙৰ এটা হুইল আছে এই হেৰিৰ ধৰা গাড়ীৰ চকা সেইটো বোলে কিমান দূৰ যাব কেলকুলেট কৰোঁতে সেই টায়াৰৰ ভিতৰত থকা ইনফিনিট নাম্বাৰ অফ পাৰ্টিকলৰ ওপৰত নিউটনছ ল' ইউজ কৰি আছোঁ ইটছ ইম্প্ৰেক্টিকেল অ'কে ইটছ নট পচিবল
চ' সেইকাৰণে আমাৰ চিম্প্লিফাইড টেকনিক লাগে এণ্ড চিম্প্লিফাইড টেকনিকটো হ'ল এটা থিয়ৰেম Michel-Charles theorem. Okay. Theorem to out of scope, so my proof ইয়াতে আজি নকৰো যদি তোমালোকৰ ইন্টাৰেষ্ট আছে দেন কৰা যায় Michel-Charles theorem মতে কি এটা ৰিজিড বডি এনি বডি দিস টাইপ অফ বডি তাক সিম্পলিফাইড কৰি দুটা মোশনত সেপাৰেট কৰি দিয়া যায় এটা হ'ল বডিটোৰ সেন্টাৰ অফ মাস বডিটোৰ সেন্টাৰ অফ মাছৰ মোশন প্লাস সেন্টাৰ অফ মাছৰ এৰাউণ্ডত তাৰ নিজৰ পাৰ্টিকলছবোৰৰ মোশন চ' এনেকুৱা যদি মাৰি দিওঁ বস্তুটো এনেকুৱা টাইপৰ ইয়াত বহুত কমপ্লিকেটেড মোশন হৈছে ৰাইট তাৰ সেন্টাৰ অফ মাছ এনেকুৱা গৈছে মানে বস্তুটো এনেকুৱা ঘূৰি চুৰি গৈছে বাট এইটো ইজ ইকুইভেলেণ্ট টু তাৰ সেন্টাৰ অফ মাছ এইটো এটা সিম্পল পেৰাবলিক পাতত যাবই এজ ইফ গোটেই ডাষ্টাৰখিনি মই কম্প্ৰেছ কৰি দিছোঁ এটা পইণ্টত সেই পইণ্টটো হ'ল চেণ্টাৰ অফ মাছ সেইটো এটা ধুনীয়া পেৰাবলিক পাথত যাব আৰু সেই পইণ্টটোত আমি যদি বহি থাকোঁ চেণ্টাৰ অফ মাছত তুমি যদি বহি থাকা দেন তুমি দেখা পাবা যে তোমাৰ এৰাউণ্ডত ই ধুনীয়া জাষ্ট ঘূৰি আছে এজ ইফ ইটছ জাষ্ট দিছ মোশ্যন অৰ দিছ মোশ্যন এণ্ড দিছ মোশ্যন দুটা ৰোটেশ্যন জাষ্ট চিম্পল মুভমেণ্ট একোৱেই নাই কাৰণ তুমি বহি আছা তাতে চ' এটা ৰিজিড বডি মোশ্যন কমপ্লিকেটেড মোশন ওকে দুটা পাৰ্টত ডিভাইড কৰা যায় এটা হ'ল মোশন অফ দি সেন্টাৰ অফ মাছ প্লাস মোশন অফ দ্য পাৰ্টিকলছ around the center of mass around the center of mass তাত থকা পাৰ্টিকলছখিনি চেণ্টাৰ অফ মাছৰ এৰাউণ্ডত কেনেকুৱা ঘূৰি আছে এণ্ড চেণ্টাৰ অফ মাছ কেনেকুৱা যাই আছে দেন ইটছ মাছ চিম্পল চ' এই কমপ্লিকেটেড মোশ্যনটো আমি লাষ্টৰ ফালে আহিম আজি ক্লাছত নহয় যে ৰোটেশ্যন এটা মোশ্যনো আছে প্লাছ ৰোটেশ্যনো আছে টু ষ্টাৰ্ট উইথ আমি জাষ্ট ৰোটেশ্যন হয় চেণ্টাৰ অফ মাছত বহি আছা আমাৰ বেলেগ একো নাই জাষ্ট ৰোটেশ্যন এণ্ড ৰোটেশ্যন চিম্পল ৰোটেশ্যন যিকোনো এটা ফিক্সড এক্সিছত ঘূৰি আছে এনেকুৱা সদায় নহয় কিন্তু তোমালোকে টপ দেখিছেনে স্পিনিং টপ লাটিম থাকে যে লাটিম যদি ঘূৰাই দিয়া চিম্পলি কিন্তু জাষ্ট ষ্ট্ৰেইট ঘূৰি নাথাকে কি হয় লাষ্টৰ ফালত এই ঘূৰিটো আছে ঘূৰি আৰু এনেকুৱা কৰি থাকে মানে এইটো ঘূৰি আছে প্লাছ এজ এ হোল বস্তুটো আকৌ মিডিলৰ এক্সিছৰ এৰাউণ্ডত ঘূৰি আছে চ' ইয়াত দুটা ৰোটেশ্যন আছে এটা হ'ল আমি যদি লাটিমৰ ওপৰত বহি থাকোঁ দেন আমি দেখা পাম যে আমাৰ মাজেদি এটা এক্সিছ গৈছে এণ্ড তাৰ এৰাউণ্ডত আমি এনেকুৱা ঘূৰি আছোঁ বাট দেন সেই এক্সিছটো নিজে আন এটা এক্সিছৰ এৰাউণ্ডত এনেকুৱা কোনৰ নিচিনা ঘূৰি থাকে চ' দুটা ৰোটেশ্যন আছে তেনেকুৱা কমপ্লিকেটেড মোশ্যন হ'ব পাৰে বাট চিম্পলেষ্টটো হ'ল যে এটা ফিক্সড এক্সিছ আছে তাৰ এৰাউণ্ডত পৃথিৱী ঘূৰি আছে চৰি এনিবডি ইনফেক্ট পৃথিৱীৰো মোশ্যন এনেকুৱা লাটিম টাইপৰ ফিক্সড নহয় অ'কে তাৰ এক্সিছটো এনেকুৱা অলপ টিল্টেড তাৰ এৰাউণ্ডত এনেকুৱা ঘূৰি থাকে 24 আৱাৰ্ছ বাট সেইটোও ওবল কৰে লাটিমৰ নিচিনা সেইটোৰ কাৰণে ওপৰৰ কনষ্টেলেশ্যনবোৰৰ মুভমেণ্ট হয় শ্ল'লি অঁ ঠিক আছে আহিবা কিন্তু চ' এইটো এটা মোশ্যন এইটো আন এটা মোশ্যন এইটো প্ৰিচেশ্যন বুলি কোৱা হয় প্ৰিচেশ্যন অ'কে এইবোৰ জাষ্ট মই ইন্ট্ৰডাকশ্যনে কৈ আছোঁ তাৰ চিম্পলেষ্ট মোশ্যন হ'ল জাষ্ট এই মোশ্যনটো ফিক্সড এক্সিছ ৰোটেশ্যন চলি আছে এণ্ড এনেকুৱা মোশ্যন এবছলিউটলি চিম্পল ফিক্সড এক্সিছ ৰোটেশ্যন এইটো দি আমি ষ্টাৰ্ট কৰিম
সো ফিক্সড এক্সিস ৰোটেশন আৰু লিনিয়াৰ মোশনৰ মাজত বিশেষ ডিফাৰেন্স নাই, ম্যাথমেটিক্যালি ডিফারেন্স নাই, ফিজিক্যালি ডিফারেন্স থাকলেও। ফর এক্সাম্পল rotation, so linear motion, let's say এটা লাইনত মোশন, এটা পার্টিকলৰ এটা লাইনত মোশন, তাতে আমি কি পাইছিলো? ডিসপ্লেসমেন্ট পাইছো। পার্টিকলটো ইয়াত আছিল, কৰবাত বেলেগ ঠাইত এনেকুৱা গৈছে, সো তাৰ ডিসপ্লেসমেন্ট কিমান হল এইখিনি, ৰাইট? এইটো r1 আছিল পজিশন, এইটো r2 পজিশন, সো এইটো r2 minus r1, এইটো some displacement vector, displacement and তাৰ লগত জড়িত বস্তুবিলাক আহি আছে। ইয়াত ফিক্সড এক্সিস ৰোটেশনৰ কি চেঞ্জ হৈ আছে এটা বস্তুৰ? সো এনেকুৱা টাইপৰ যদি এটা অদ্ভুত অবজেক্ট থাকে, সিম্পল এটা এক্সিস এইফালে ওলাই আছে, এনেকুৱা ফিক্সড কিল মাৰি দিছা ধৰা, আগৰ যে দৰ্জাবিলাকত আছিল দেখিছানে, গাঁৱত থাকে এনেকুৱা লগাই ভেকুলিৰ নিচিনা এটা বস্তু, তো তেনেকুৱা টাইপৰ অবজেক্ট, ওকে? or simply দৰ্জাৰ এইটো সাইড ফিক্স হৈ আছে, এই ৰোটেশন। ইয়াত যদি আমি লিনিয়াৰ মোশনৰ নিচিনা কিবা বনাম বুলি ভাবিছো, সো ফাৰ্স্ট ইয়াত ডিসপ্লেসমেন্টৰ কনসেপ্টটো কি হ'ব? এটা লাইন আঁকি দিম। নাও ইয়াত থকা ধৰা মানে বস্তুটো তাতে আছিল, ঘূৰি এতিয়া ইয়াত আহিছে, সাম t equal to 0 টাইমত ইয়াত আছিল, and t equal to some t1 টাইমত এতে আহিছে। লাইন এটা আঁকি দিছা তুমি, পেইণ্টে দি স্কেলে দি আঁকি দিছা ধৰা, সো লাইনটো এতে আহিছে। না পইণ্ট হল ইয়াত আমি যদি ধৰো যিকোনো এটা পাৰ্টিকল, এইটো পাৰ্টিকলৰ ডিসপ্লেসমেন্ট যিমান হৈছে, ইয়াত থকা পাৰ্টিকলৰ ডিসপ্লেসমেন্ট বহুত বেছি হৈছে। সো ইন্ডিভিজুয়াল এটা এটা পাৰ্টিকল যদি আমি ধৰো, প্ৰতিটো ডিসপ্লেসমেন্ট বেলেগ, সো ইনফিনিট নাম্বাৰ, সো তেনেকুৱা পাৰ্টিকলৰ ডিসপ্লেসমেন্ট ধৰি আমাৰ লাভ নাই। সব কেইটা পাৰ্টিকলৰ কাৰণে এটা কোৱান্টিটি সেম চেঞ্জ হৈছে, সেইটো কি? হয়, ইয়াত থকা প্ৰতিটো পাৰ্টিকলৰ এই ঘূৰতে এটা কোৱান্টিটি সেম চেঞ্জ হৈছে সবৰ কাৰণে। ইয়াত থকা পাৰ্টিকলৰ যিমান হৈছে, ইয়াত থকা পাৰ্টিকলৰ সমান সেম হৈছে। আৰু কি কোৱাচোন? পজিশনটো নহয়, আমি কি বিচাৰি আছো? ডিসপ্লেসমেন্ট টাইপৰ এটা বস্তু। এংগল, অফ কোৰ্স এই লাইনটো আৰু এই লাইনটোৰ মাজৰ যিটো এংগল আছে, এইটোৰ কাৰণে থিটা, এইটোৰ কাৰণেতো থিটাই চেঞ্জ হৈছে। সো এংগলটো সবৰ কাৰণে, সো এংগল এটা ধুনীয়া ডিসপ্লেসমেন্টৰ ৰিপ্লেসমেন্ট হ'ব পাৰে। সো এংগলৰ নাম আমি এংগুলাৰ ডিসপ্লেসমেন্ট দিম, এংগুলাৰ ডিসপ্লেসমেন্ট। সো ধৰা আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিছো, এতিয়া এইটো পইণ্টত যদি মই ষ্টাৰ্ট কৰোঁ, এইটোৰ নাম যদি θ1 দিওঁ, and then some t2 টাইমত ঘূৰি ইয়াতে গৈছে বস্তুটো, এতিয়া এংগলটো হৈছে ধৰা ফুল θ2, then displacement, angular displacement to hobo θ2 minus θ1, right? Edu eta one dimensional motion e ইয়াত আমি in general displacement ধৰিছিলো 3 dimensional, তেতিয়া r2 minus r1, কিন্তু যদি এটা লাইনত মোশন হয় জাস্ট straight x axis এর direction, then আমার simply কি হৈ যাব? বস্তুটো স্কেলার হৈ যাব, just simply d equal to r2 minus r1। এটা রেল লাইনত মোশনৰ টাইপৰ, ইয়াতে আছিল এটো x axis, x1 এটো x2 পয়েন্টত গৈছে, then simply x2 minus x1। এটো তেনেকুৱা টাইপৰ বস্তু, যেহেতু ইয়াত আৰু বেলেগ ডিমেনশন নাই, ইভেন 2 dimensional লাগিলেও it's just one variable, ইয়াত ভেক্টৰ সাম কৰিব নালাগে, ভেক্টৰ এডিশনৰ ডিৰেকশন সিলেকশন এইবোৰ ভাবিবই নালাগে, ওকে? ইনফ্যাক্ট পিছত গম পাবা যে এই এংগুলাৰ ডিসপ্লেসমেন্ট টু ডিরেকশন এইফালে একচুয়ালি। নাও দিস
এণ্ড চিমিলাৰলি ইয়াত কি আছিল আমাৰ dx ধৰা এইটো dr ধৰা ইয়াত আমাৰ ভেলোচিটি আছিল dt of x rate of change of x আছিল আমাৰ ডিসপ্লেসমেন্টৰ টাইমৰ লগত কিমান ডিসপ্লেসমেন্ট হৈছে এইটো আছিল ভেলোচিটি সো ইয়াত সিমিলাৰলি আমি angular velocity তেনেকৈ ডিফাইন কৰিব পাৰো like this okay and so on so acceleration is similarly angular acceleration হ'ব আমাৰ right তেনেকুৱা and so যদি আমাৰ কিবা এটা বস্তু সলভ কৰিব লাগে ডাইনামিক্স মানে কি তাতে ফোর্স ইনভলভ হৈ আছে আমি এটা ফোর্স দিছো পাৰ্টিকলৰ ওপৰত কিমান এক্সিলাৰেশন হল বস্তুটো হিবোৰ কৰিব লাগিলে আমাৰ লিনিয়াৰ মোশনত কোনে আমাক গাইড কৰিছিল স্যাৰ আইজাক নিউটনে right Newton's law of motion এইটো যদি মাস কনস্ট্যান্ট হয় then simply this right ইয়াত আমাৰ তেনেকুৱা এটা ল লাগে but first of all rotationত force to কি বস্তু আছিল force to define হয় আমাৰ first law পৰা first law force to define হয় যে এটা এক্সটার্নাল এজেন্ট আছে যেটো দিলে আমাৰ বস্তুটো যদি এনেকুৱা ৰৈ থাকে তাৰ মোশন স্টার্ট হয় আৰু যদি ইউনিফর্ম মোশনত আছিল তাৰ স্পিড টু চেঞ্জ হয় ভেলোসিটি চেঞ্জ হয় তো হেইটো আছিল ইয়াত রোটেশনত আমাৰ তেনেকুৱা এটা এজেন্ট লাগে সো আমি কি কৰি আছো এইবোৰ আমি জানো এইটোৰ ফিজিক্স আমি ডিসকভাৰ কৰি আছো এজ ইফ ডাজন্ট এক্সিস্ট তেনেকুৱা ধৰি লবা নাই এনেকুৱা নাছিল আমি আজি কৰি আছো সো কি বস্তু আমাৰ লাগে সো ফোর্স আমাৰ ইয়াত ফোর্সৰ নিচিনা এটা এজেন্ট লাগে যেটো দিলে কি হয় দরজা যদি এনেকুৱা থাকে ইয়াৰ রোটেশন স্টার্ট হ'ব এন্ড ই যদি ইউনিফর্ম রোটেশনত আছিল এনেকুৱা সেই বস্তুটো এপ্লাই কৰিলে তাৰ এই ইউনিফর্মৰ রোটেশনৰ যেটো ওমেগা যেটো আছিল স্পিড এইটো চেঞ্জ হ'ব সো তেনেকুৱা এটা কোয়ান্টিটি হ'ব আমাৰ rotational force let's say নামটো দিম আমি or যেটো তোমালোকে জানাই টর্ক বুলি কোৱা হয় but it is the rotational force okay so কি বস্তুৰ ওপৰত ডিপেন্ড কৰিব হেইখিনি first of all ধৰা so এতে গেলে so এনেকুৱা এটা দরজা আছে right মই যদি এতিয়া ফোর্সটো এনেকুৱা দিও ধৰা এইটো পয়েন্টত দিও F force মানে ইয়াতে দিছো আৰু সেম ফোর্স যদি মই ইয়াতে দিও কোনটোৱে কাম বেছি কৰিব ইম্প্যাক্ট বেছি কৰিব এজত দিয়াটো ৰাইট যিমানে ওচৰত যাম এরম পয়েন্টত ইয়াতে মাৰিলে একোই নহয় তাৰ মানে যিমান এইটো ডিসটেন্স বাঢ়িব ইমানে এফেক্টটো কাম বেছি কৰিব সো এই rotational force tour distance লগত ৰিলেশন আছে সো rotational force is proportional to r কি r axis of rotation যেটো আছে তাৰ পৰা যেটো ডিসটেন্স সো এটো r ৰ লগত ৰিলেটেড নেক্সট হল আমি সেম পয়েন্টতে মাৰিম ওকে এইটো এজত ধৰি ললো বাট f ফোর্স দিম যেটো অ্যাকশন হ'ব দেখি টুৱাইস f ফোর্স দিলে বেছি অ্যাকশন হ'ব যিমান বেছি ফোর্স দিম rotational স্পিডও মানে বেছি হ'ব সো rotational force surely আমাৰ নরমাল যেটো ফোর্স আছে তাৰ লগত proportional লাস্ট পয়েন্ট মই ফোর্স টু এই যে লাইন আছে দরজা আছে দরজার প্লেনৰ লগত সাম এংগল এটা কৰি দিম লেটস সে এনেকুৱা ধৰি যদি মই টানো রোটেট কৰিব নেকি নকৰে ঠেলিলে নকৰে অলপ এংগল কৰি টানিলে কৰিব বাট মই যদি এংগলটো 90 ডিগ্ৰী কৰি দিও বেছি হ'ব নেকি এনেকুৱা কৰিলে বেছি হ'ব 90 এ বেছি হ'ব ৰাইট হেইফালে আকৌ ঘুষি গলে
আকৌ কম হ'ব কমি কমি যেতিয়া পুৰা প্লেন হৈ যাম একো কাম নকৰে ৰাইট সো তাৰ মানে হ'ল এই ফোর্সটো ম্যাক্সিমাম হয় রোটেশনাল ফোর্সটো যেতিয়া আমাৰ থিটা হয় 90 ডিগ্ৰী এন্ড মিনিমাম হয় যেতিয়া থিটা হয় আমাৰ 0 or পাই ডিগ্ৰী সো এনেকুৱা কি ফাংশন অফ থিটা আছে যেটো 90 ডিগ্ৰী ম্যাক্সিমাম তাৰ ভ্যালু এন্ড 0 আৰু পাই তো মিনিমাম তাৰ ভ্যালু ইনফ্যাক্ট মিনিমাম মানে কি 0 হৈ যায় what function of theta sin theta yes so আমাৰ rotational force to যি force apply কৰি আছো and এই যে লাইন টু আছে লাইন তাৰ মাজৰ sin theta লগত ৰিলেটেড সে সব যদি মিলাই দিও আমি ইয়াতে আৰু বেলেগ ভেৰিয়েবল নাই তোমালোকে ভাবি চাবা then a rotational force to proportional to rf sin theta now what is this sin theta to hol r aru f or major angle r aru f hol r hol a distance axis or pora f hol applied force there is nothing but magnitude of r cross f okay so basically rotational force to eta vector to hoboi lagibo and etu f cross r no hoy r cross f etu direction kon phale jabo etur porai gom poa jay so r enekwa direction of so r ami start koru kor pora etu 0 level ifale r so r or direction enekwa force ami disu etu direction of so theta basically so r cross f enekwa direction upward so upward a anti-clockwise motion dibo f cross r hole clockwise motion dibo কিন্তু force ei phale disa you expect the rotation in this direction so it r cross f opo f cross r so hei karone amar torque formula r cross f okay and now next question hol eitu to baru palu rotational force okay aru eta kotha iate proportional to ase so in principle equal to some constant into this yes but jehetu ami bonai aso amar rotational force or formula ami etu it's the definition the beginning so ami amar constant to 1 dhori simplest possible bostu lom ami he karone etu loisu now once we have this now next point hol amar force paisu etia force aru displacement or eta relation lage just like ইয়াতে আমাৰ or force আৰু momentum but momentum পাছত আহি আছো force আৰু displacementৰ মাজত ৰিলেচন লাগে কাৰণ force দিলে হেই angular displacement change হয় or angular velocity change হয় okay or angular momentum change হয় so Newton's law আমাক কি কৈছে force এটা যদি আমি দিও momentum change হয় বস্তুৰ ইয়াতে আমি এক্সপেক্ট কৰো rotational force যদি দিও rotational momentum বুলি এটা বস্তু থাকিব লাগে যেটো চেঞ্জ হ'ব লাগে সো আমি এনেকুৱা এটা ফৰ্মুলা এক্সপেক্ট কৰিছো এর নাম দিলু rotational momentum L ওকে এইটো হল মোমেন্টামে জাস্ট রোটেশনৰ ভার্সন এতিয়ালৈকে আমি নাজানো এটো কি বস্তু হয় না জানো নাও দিস উই নো আমি জাস্ট কৰিছো এপ্লাই right and simply force কি হয় now rotation যদি fixed এটা পয়েন্টত কৰি আছা then ই r to fixed থাকিব মই এতে force দিছো বেছি কম দি আছো ঘূৰি আছে so যদি r to fixed ৰাখো আমি then r এটা কনস্ট্যান্ট হৈ যাব ইয়াত and in that case r যদি ভিতৰত লৈ যাও ddt problem নাই এটো জাস্ট এটা কনস্ট্যান্ট তো ডেরিভেটিভ এর ভিতৰত লৈ যোৱা যায় then ddt of যেনেকুৱা আছে r cross p হুমাই যাব so এই r cross p বস্তুটো আমাৰ rotational angular momentum লগত ৰিলেটেড লগতে যদি কিবা এটা কনস্ট্যান্ট তুমি লগাই দিয়া স্টিল কিয় হ'ব
সো ইয়াৰ পৰা যদি আমি দেখা পাওঁ বস্তুটো চোৱা এটা সাইডত লৈ আহো যদি সব সো কি হ'ব সেইফালে লৈ যাওঁ যদি and then পুৰা ডেৰিভেটিভটো যদি বাহিৰত লৈ আহো right এইটো মিনিং হল this equal to constant not zero no right is equal to constant so L minus R cross P equal to some constant vector let's say so in principle L equal to R cross P plus some constant and to be মানে simplest possible হেৰি হল ইয়াৰ momentum যদি জিরো হয় ধরা momentum জিরো একো মোশনই নাই যদি absolutely no motion every particle or momentum zero then এইটো ফর্মুলা যদি ইউজ কৰো আমি L equal to তেতিয়া কি পাম C পাম কিবা এটা angular momentum আছে which is not very natural কারণ যদি মোমেন্টাম নাই দরজাটোৰ এটা এইটো পয়েন্টৰ একো মোমেন্টামে নাই মুভ নকৰে দেন আমি এক্সপেক্ট কৰো যে আমাৰ অ্যাঙ্গুলার বা রোটেশনাল মোমেন্টামটো জিরো হ'ব লাগে সো ইন দ্যাট কেস আমি এই কনস্ট্যান্টটো জিরো চুজ কৰিম আমাৰ এন্ড ইন দ্যাট কেস আমাৰ L is R cross ওকে সো এইটো ফিজিক্সৰ এক্সপেক্টেশনৰ পৰা ইম্পোজ হৈছে ইকুয়াল ম্যাথমেটিক্যালি তাতে এটা সি আছে বাট সেই সিটো জিরো হ'ব লাগিব সো সেই কাৰণে আমাৰ অ্যাঙ্গুলার মোমেন্টামৰ ফৰ্মুলা এইটো হয় বুজিছা এতিয়া এন্ড এইটো যদি হয় বেসিক্যালি টাও হল আমাৰ R cross F L হল অ্যাঙ্গুলার মোমেন্টাম ও রোটেশনাল মোমেন্টাম R cross P সো বস্তুবিলাক কেনেকুৱা চোৱা অ্যাঙ্গুলার বস্তুবোৰ লিনিয়াৰ বস্তুবোৰৰ জাস্ট ডিস্টেন্সৰ লগত ক্ৰস এইটোক মোমেন্ট বুলি কোৱা হয় এই ডিস্টেন্সৰ লগত এটা ভেক্টৰৰ ক্ৰসক তাৰ মোমেন্ট বুলি কোৱা হয় সো এফৰ মোমেন্ট হল টৰ্ক নৰ্মেল মোমেন্টামৰ মোমেন্ট হল অ্যাঙ্গুলার মোমেন্টাম এন্ড তেনেকুৱা সো আমি এইটো পাইছো টাউ ইকুয়াল টু dl dt নিউটনছ ল এন্ড আকৌ যদি তোমাৰ ইয়াতে এটা কথা আছে এইটোতো পাইছা which is fine now this is angular momentum linear momentum কি আছিল এনেকুৱা আছিল right ইয়াতে দুটা বস্তু আছে এটা হল velocity বেগ আৰু এটা হল ভৰ মাস মাস কথাটো পিছত আহে this is actually a measure of inertia okay এইটো কেনেকুৱা হোমাইছিল তোমালোকৰ জানা আছে নিশ্চয় যে এটা ফোর্স এপ্লাই কৰিম তাৰ এক্সিলাৰেশন হ'ব যি বস্তুৰ ইনাৰ্শিয়া বেছি হি ফোর্স বেছি দিলেও ইমান এক্সিলাৰেশন নহয় তাৰ কিছুমান বস্তুত কম ফোর্স দিলে তাৰ বহুত এক্সিলাৰেশন হৈ যায় সো সেইবিলাক বস্তুৰ ইনাৰ্শিয়া কম সেই ইনাৰ্শিয়াটোৰ নামে m so similarly rotational motion of inertia to কি not necessarily m কারণ এইটো ক্লিয়ারলি বুঝি পোৱা যায় দরজার মই সেম ফোর্স এতে দিছো এন্ড হেই সেম ফোর্স ইয়াতে দিলে বহুত বেশি ফোর্স লাগে সো তেনেকুৱা উই নো দ্যাট আর লগত রিলেশন আছে বাট আমি কি জানো যে মোমেন্টাম আৰু ভেলোসিটিৰ প্রপোর্শনাল টু হল ইনার্শিয়া ঠিক আছে সো তেনেকুৱা যদি আমি ভাবো ইয়াত আমাৰ অ্যাঙ্গুলার মোমেন্টাম এন্ড ভেলোসিটিৰ লগত অ্যাঙ্গুলার ভেলোসিটি মাজত প্রপোর্শনাল যেটো আমাৰ রোটেশনাল ইনার্শিয়া হ'ব বুঝা or in fact এইটোৰ পৰাও যেনেকুৱা আমাৰ F equal to ma আছে to begin with from the first principle so force দিলে acceleration হয় আৰু এই proportionality constant টোই আমাৰ linear inertia okay similarly ইয়াত কি হ'ব এইটোৰ যদি আমি ধৰু যে তাৰ inertia কি এইটো inertia আমি নাজানো but some rotational inertia আছে এটা দরজাত ফোর্স দিলে এই পটকে মুভমেন্ট স্টার্ট করে দিয়ে কিছুমান দরজাত ফোর্স দিলে সেম ফোর্স দিলে মুভমেন্ট নকৰে তার মানে রোটেশনাল ইনার্শিয়া যেটো জড়তা
বেলেগ বেলেগ হয় দুটা দরজার সেইটোৰ নাম কিবা এটা দি দিম আমি আই লেটস সেইটোৰ নাম আই দিলো এণ্ড সেইটো ধৰা চেঞ্জ নহয় in that case must be this force is proportional to acceleration rotational force is proportional to rotational acceleration আৰু তাৰ যেটো proportionality constant সেইটোৰ নাম আমি rotational inertia দিছো okay এইটো কি বস্তু আমি জানো we don't know what this is but dimensional analysis কৰি চাবা পাই যাবা এটো কি হয় so tau for example r cross f right ইফালে আমাৰ I alpha মানে d theta dt2 so ইয়াত r or l হ'ব এইটো m l t - 2 হ'ব ফোর্সৰ ইফালে I আমি নাজানো কি বস্তু এংগুলাৰ হেৰি নাই কি হয় এংগুলাৰ তো dimension নাই so তলত t2 আছে তো ওপৰত লৈ গলে t - 2 কাটি যাব so I dimension ml² হ'ব লাগিব so mass into distance square now rotation of distance কত আহে সেই axisৰ পৰা যেটো distance সেইটোৱে আমাৰ naturally distance right so ইয়াত দৰজাৰ যদি আমি এই axisৰ পৰা distance to r বুলি ভাবো then this must be mass যিকোনো এটা বস্তু যদি এইটো axis ধৰা তাৰ পৰা r distance আছে বস্তুটোৰ mass যদি m হয় ইয়াত distance এটাই আছে that r আৰু mass এটাই আছে mass of the body so it must be proportional to mr². লগতে coefficient কি থাকিব পাৰে we don't know right now we'll come to that but this has to be the form of the rotational inertia so rotational inertia to mr² type হ'ব লাগিব mass into distance square okay and এইটোৰ নামই হল moment of inertia okay আৰু মানে এইটো হল সিঙ্গল এটা পয়েন্টৰ কাৰণে কৈছো এটা এক্সিস আছে ইয়াত পয়েন্ট এটা এনেকৈ ঘূৰি আছে নাও যদি বহুত কেইটা পয়েন্ট আহি যায় ধৰা এনেকুৱা যদি হয় এটা এক্সিস আছে আৰু এটা ঘূৰি আছে এটা খুঁটা আছে এনেকুৱা তাত ইয়াত এটা মাছ আছে এইটোৰ মাছ সব কেইটাৰ মাছ m ধৰা এইটো ডিস্টেন্স r1 এইটো ডিস্টেন্স ধৰা simply r এই মাজৰ মানে সেম ধৰা ওকে সো এইটো হল r প্ৰথমটোৰ সেকেন্ডটোৰ r প্লাস তো টোটাল এই যে i বস্তুটো m সবতে কমন হ'ব সো mr² প্ৰথমটো দেন mr plus a² plus mr plus 2a² and so on up to some point যিমান আছে the proportional m common যাব r² plus r plus a² plus r plus 2a² কৰি চাবাছো and then lastত কি কৰিবা এই a distance to tends to 0 and mass to এটা particular mass to tends to 0 হে লিমিট to ললে এটা ৰডৰ moment of inertia ওলাই আহিব okay so complicated body and answer to তেতিয়া mr² না থাকে total mass m যদি হয় এইটোৰ length যদি l হয় তেনেকুৱা নাহে এই সাম হোৱাৰ কাৰণে কিন্তু প্ৰতিটোৰ কাৰণে চোৱা mr² কিন্তু সাম হৈ যোৱাৰ পিছত অলপ চেঞ্জ হৈ যাব 1/12 6 এইবোৰ আহিব so sphere everything same একে কথা sphere ক্ষেত্ৰটো সেম এটা এক্সিস আছে এনেকুৱা এটা sphere আছে তাত থকা ইয়াৰ এটা পাৰ্টিকলৰ কাৰণে ডিসটেন্স হল r এইটো ডিসটেন্স ক্যাপিটাল r এইটো ডিসটেন্স স্মল r এইটোৰ কাৰণে আৰু বেলেগ ডিসটেন্স এইটোৰ কাৰণে বেলেগ ডিসটেন্স এইটোৰ কাৰণে বেলেগ ডিসটেন্স and then ইয়াত থকা পাৰ্টিকলৰ কাৰণে বেলেগ সব সাম কৰাৰ পিছত এই কনস্ট্যান্ট আহি যায় 2/5 এইবোৰ আহি যায় ঠিক আছে কিমান টাইম আছে আমাৰ হাতত ওকে তার মানে হল চোৱা আমাৰ যদি ইকুয়েশন সেম
নিউটনছ ল যেনেকুৱা আমি দেখিছোঁ চ' এফ ইকুৱেল টু আমাৰ এইটো আছে অৰ চিম্পলি এইটো এনেকুৱা যদি আমি লিখোঁ ওৱান ডিমেনশ্যনেল লিখিলোঁ ধৰা এইটো কি আছিল নিউটনৰ ল ফৰ ফিক্সড মাছ এইটো সলভ কৰিলে আমাৰ সেইবোৰ ইকুৱেশ্যনছ আহিছিল এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ ভি ইকুৱেল টু ইউ প্লাছ এ টি এটচেট্ৰা ভি স্কুৱেৰ ইকুৱেল টু ইউ স্কুৱেৰ প্লাছ 2as এইবোৰ ইকুৱেশ্যন নিউটনছ ল বেচিকেলি ৰাইট এইবোৰ বেলেগ বস্তু নহয় কনষ্টেণ্ট এক্সিলাৰেশ্যন যদি হয় দেন নিউটনছ ল এই ইকুৱেশ্যনটো সলভ কৰিলে এনেকুৱা এইবোৰ বস্তু আহে ইটছ ফাইন ৰাইট এইবোৰ আহিবই তেনেকুৱা আমাৰ ইকুৱেশ্যন যদি এক্সেক্টলি ছেইম হয় ইয়াত টাও ইকুৱেল টু যদি আই আলফা হয় এণ্ড এইটো যদি আই d2 থিটা dt2 হয় দেন অবভিয়াছলি মেথমেটিকেলি যদি ছেইম ইকুৱেশ্যন দেন এই ইকুৱেশ্যনবোৰো ছেইমেই হ'ব ইয়াত আমাৰ এংগুলাৰ ডিছপ্লেচমেণ্ট থিটা হৈ যাব some initial angular velocity t plus half alpha t square এইফালে some final angular velocity equal to some initial angular velocity plus alpha t some final angular velocity equal to some initial angular velocity plus 2 alpha and s theta তেনেকুৱা টাইপৰ okay একে ইকুৱেশ্যন তাৰ সলিউশন বেলেগ কিয় হ'ব জাস্ট displacement theta acceleration angular acceleration initial velocity u initial angular velocity u omega naught তেনেকুৱা মানে okay এইবোৰ জাস্ট এসোসিয়েশন হ'ব সো এইবোৰ অবভিয়াস কথা নতুনকে ফৰ্মুলা মনত ৰাখিব নালাগে এইবিলাক মনত আছে জাস্ট ভেৰিয়েবলবোৰ ৰিপ্লেস কৰি দিবা ফৰ ফিক্সড এক্সিলাৰেশ্যন ভেৰিয়েবল এক্সিলাৰেশ্যন হ'লেও সিমিলাৰ ইয়াত যেটো ভেৰিয়েবল এক্সিলাৰেশ্যন তোমালোকে পোৱা নাই বাট কৰিব লাগিব আমাৰ ওকে এইবোৰ আহিব অবভিয়াছলি নেক্সট ক্লাছত মেবি আৰু দুটা লেকচাৰ লাগিব পাৰে এট মোষ্ট ইয়াত দুটা বস্তুই আছে মোমেন্ট অফ ইনাৰ্চিয়াত আমি অলপ ফোকাস কৰিম parallel axis theorem perpendicular axis theorem এইবোৰ each and every bodyৰ momentum ইমান নাজান অলৰেডি জানা আছে তোমালোকৰ যদি কিবা ডেৰিভেশ্যন আছে সিলেবাছত দেন আমি ডিৰাইভ কৰিম এটা স্ফিয়াৰ বা এইবোৰ এণ্ড মোমেন্ট অফ ইনাৰ্চিয়াত যাম এণ্ড সেকেন্ডলি এই মিক্সড মোশন যেটো মানে এই টাইপৰ বস্তু এটা সিলিন্ডাৰ এটা স্কিড নকৰে ওকে ইয়াত মানে ৰাফ আছে সাৰফেসটো যে স্লিপ নকৰে সো ইয়াত দুটা মোশন আছে এটা হল ইয়াৰ সেন্টাৰ অফ মাসটো পারফেক্ট লিনিয়াৰ মোশনত আছে পারফেক্ট লিনিয়াৰ মোশন সো ইটস লাইক এটা বস্তু এটোৰ যদি টোটাল মাস m হয় কনসেন্ট্রেট কৰি ইয়াত লৈ আহিলে ফ্ৰিকশন লেস এটা সারফেসে দি স্লাইড কৰি নামি যায় আছে সিম্পল এজ দ্যাট আৰু এটা হল এইবোৰ পাহৰি যোৱা তুমি এতে বহি আছা and it's just rotating so এনেকুৱা টাইপৰ প্ৰবলেমছ বোৰ আমি কৰিম and এই দুটা বস্তুতে ফোকাস কৰিম বাকি আৰু নাই একো তোমালোকৰ পৰীক্ষা কেতিয়া